বন্ধু হলকে বেক মাই চ্যানেল ShariaN Masud আজি TVS মোক প্রোভাইড কৰিছে TVS Apache RR 310 বৰ্তমান মানে R1 মোডত চলাই আছো এই বাইকখন আপোনালোকে পাই BMW G310 RR ইঞ্জিন সুপাৰ বাইকৰ ফিলিং সম্পূৰ্ণ পাব আৰু আপোনালোকে এই বাইক মানে BMW হয় সব মানে BMW এ বনাইছে বাৰু সুপাৰ বাইকৰ আজি আপোনালোকক মই মানে স্পেচিফিকেশ্যন এণ্ড ফিচাৰ্ছৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম তো ফাৰ্ষ্টত আমি এইখনৰ মানে ফিচাৰ্ছৰ বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ এইখনত আপোনালোকে পায় ডুৱেল চেম্বাৰ LED প্ৰজেক্টৰ হেডলাইট ধুনীয়া পাৰফৰ্মেঞ্চ পায় আপোনালোকে ৰাতিত প্লাছ মানে LED DRL পায় ট্ৰান্স সিগনেল LED মানে এইখনত যিকেইটা লাইট আছে গোটেইকেইটা LED লাইট ইনষ্টল কৰিছে এণ্ড ভাইজাৰত আপোনালোকে পায় RR 310ৰ বেজিং মানে ক'বলৈ গ'লে মিনি দুগাটিত মানে টেইল লাইট হয় আৰু চাওক মানে অলপ নেক্সট লেভেল ডিজাইনৰ টেইল লাইট ইনষ্টল কৰিছে ইয়াত লিখা আছে Apache DOHE ইঞ্জিনত লিখা আছে TVS ৰেচি তো এইখনত আপোনালোকে পায় TFT ইনষ্ট্ৰুমেণ্ট ক্লাষ্টাৰ ইয়াত আপোনালোকে 4টা মুড পাই চাওক মানে একদম ফুলি মানে এটা মোবাইল ইনষ্টল কৰিছে মানে দেখাত এটা মোবাইলৰ নিচিনা চাওক মানে অলপ বেলেগ ডিজাইনৰ বনাইছে যেহেতু মানে BMW মানে ইঞ্জিন ইনষ্টল কৰিছে সেইকাৰণে অলপ BMW মানে চিন্তি বনাইছে আৰু তো চাওক এই বৰ্তমান 2 নম্বৰ গিয়াৰত আছে এই চাওক 2 নম্বৰ লিখা উঠিছে এণ্ড ইয়াৰ পৰা মানে এইটো মানে সম্পূৰ্ণ কণ্ট্ৰোল কৰিব পাৰে তো ইয়াত চাওক মানে সেট লিখা আছে তো সেটত যদি আপুনি ক্লিক কৰে তো ইয়াত আপোনালোকে মুড পায় ৰাইট মুড তো ইয়াৰ পৰা আপোনালোকে আকৌ যদি সেটত ক্লিক কৰে চাওক ইয়াত আপোনালোকে 4টা মুড দেখা পাব চাওক এটা হ'ল আৰবান আৰু এটা হ'ল ৰেইন স্পৰ্টছ এণ্ড ট্ৰেক মানে স্পৰ্টছ বৰ্তমান লক হৈ আছে তাৰ কাৰণ হ'ল মানে 1000 কিলোমিটাৰ হোৱাৰ পিছতে মানে এই স্পৰ্টছ এণ্ড মানে ট্ৰেকটো অন হ'ব বৰ্তমান 1000 কিলোমিটাৰ হোৱা নাই সেইকাৰণে মানে স্পৰ্টছ এণ্ড মানে ট্ৰেকটো অন হোৱা নাই আৰু মানে যেতিয়া আৰবান মোডত চলাব পাৱাৰটো মানে কম বেছিকৈ মানে প্ৰভাইড কৰিব ৰেইন মোডত পাৱাৰ মানে যিমান লাগে আৰু মানে ৰেইন মোডত মানে বৰষুণত মানে সিমান পাৱাৰ মানে প্ৰভাইড কৰিব বাইকৰ পৰা এণ্ড এই বৰ্তমান মানে ফিউলৰ ৰেঞ্জ দেখুৱাই আছে 69 কিলোমিটাৰ যাব আৰু যিমানখিনি বৰ্তমান ফিউল আছে এণ্ড কুলিং টেম্পাৰেচাৰ হ'ল 48 ডিগ্ৰী সেলচিয়াছ RPM 0 ইয়াৰ পৰা বেগ আহিব পাৰে তো ইয়াত আপোনাৰ ট্ৰিপ ডিটেইলছ চাব পাৰে চাওক ট্ৰিপ A ট্ৰিপ B ট্ৰিপ C এণ্ড ডে ট্ৰিপ মিটাৰ মানে বহুত মানে এনেকুৱা নেক্সট লেভেল ফিচাৰ্ছ থকা বাইক মই মানে প্ৰথমবাৰ চাই আছোঁ চাওক ছাৰ্ভিচিং ৰেকৰ্ড মানে চব মানে ডকুমেণ্ট সব দেখুৱাই ডকুমেণ্ট 1 ডকুমেণ্ট 2 মানে একদম মানে নেক্সট লেভেল ফিচাৰ্ছ মানে এনেকুৱা ফিচাৰ্ছ থকা বাইক মানে ইয়াৰ আগতে মই কত দেখা পোৱা নাই আপো মানে খাতৰা বনাইছে TVS ইয়াত পাই আপোনালোকে কানেক্টিভিটি মানে ব্লুটুথ কানেক্টিভিটি পায় ব্ৰাইটনেছ আপ ডাউন কৰি ল'ব পাৰে চাওক অটো ব্ৰাইটনেছত আছে বৰ্তমান আপোনালোকে মেনুৱেল কৰি ল'ব পাৰে বাপ্পা ও মাই গড মানে ইয়াৰ পৰা আপোনালোকে ক্লক চাব পাৰে ডেট তাৰপিছত ডে এণ্ড নাইট মুড বাপ্পা নাইট মুডত আপোনালোকে TFT অলপ চেঞ্জ কৰি ল'ব পাৰে চাওক মানে ব্লুটুথ কানেক্টিভিটি GPS নেভিগেশ্যন স্পীড এলাৰ্ম মানে সব পায় মাইণ্ড ব্লোয়িং বাই মাইণ্ড ব্লোয়িং মানে অদ্ভুত আকৌ মানে মেনুৱেলত ঘূৰি আহিলোঁ ইয়াত চাওক মানে বৰ্তমান ছাইড ষ্টেণ্ড দিয়া আছে বৰ্তমান সেইকাৰণে ছাইড ষ্টেণ্ডৰ ছিগনেল দিয়ে আছে চাওক ফিউলৰ ছিগনেল দিয়ে RPM মিটাৰ এণ্ড এইটো হ'ল স্পীডোমিটাৰ মানে ফুল্লি ডিজিটেল চাওক এই কিমান কিলোমিটাৰ চলিছে ইয়াত লিখা উঠিছে চাওক মানে 15 কিলোমিটাৰ চলিছে এণ্ড মানে এইটো টপ স্পীড ইয়াত লিখা আছে 136 মানে 136 স্পীডত মানে এই বাইকটো চলোৱা হৈছে আৰু সেইকাৰণে লিখা উঠি আছে 136 কিন্তু আপোনালোকে ৰিছেট কৰি ল'ব পাৰে আৰু যদি ৰিছেট কৰিব ভাবি আছে তো ৰিছেট কৰি ল'ব পাৰে আপোনালোকে মানে সব ফিচাৰ্ছ এভেইলেবল পায় এইখনত আপোনালোকে এইটো হ'ল ইয়াৰ ইঞ্জিন ইগনিশ্যন এণ্ড মানে কি ৰেচিং সিন্স 1982 মানে 1982 চনৰ পৰা মানে Apache মানে মাৰ্কেট কৰি আছে আৰু ইঞ্জিন স্পেচিফিকেশ্যনৰ বিষয়ে জানি লওক যে কেনেকুৱা কি মানে এইখনৰ মানে ইঞ্জিন প্ৰভাইড কৰিছে যিহেতু মানে BMW ইঞ্জিন বা BMW ইঞ্জিন তো ডিছপ্লেমেণ্ট হ'ল 312cc এণ্ড মেক্স পাৱাৰ 33.52 bhp 9700 RPM আপোনালোকে ডাইৰেক্ট মানে KTM RC 390 লগত মানে কম্পেয়াৰ কৰিব পাৰে আৰু টৰ্ক 27.3 নিউটনমিটাৰ 7700 RPM এণ্ড ট্ৰান্সমিশ্যন 6 স্পীড মেনুৱেল তো এইটোত আছে কুলিং চিষ্টেম ইঞ্জিন মানে এইটো হ'ল ইয়াৰ ৰেডিয়েটৰ এণ্ড ফিউল ডেলিভাৰী চিষ্টেম ফিউল ইনজেকশ্যন ফিউল টেংক কেপাচিটি 11 লিটাৰ্ছ মানে R15ত যিটো ফিউল টেংক ইনষ্টল কৰিছে এণ্ড এইটোত মানে চেম ফিউল টেংক ইনষ্টল কৰিছে ৰিজাৰ্ভ ফিউল কেপাচিটি হ'ল 2.2 লিটাৰ্ছ মানে অনাৰ ৰিপৰ্টাৰ মাইলেজ 30 কিলোমিটাৰ পাৰ লিটাৰ্ছত এণ্ড এইখনৰ মানে টপ স্পীড হ'ল 160 কিলোমিটাৰ পাৰ আৱাৰ এইখনত আছে মানে ডুৱেল চেনেল ABS মিনি ছুপাৰ বাইক হয় ডুৱেল চেনেল ABS ইনষ্টল কৰিবই লাগিব এণ্ড 300 mm ফ্ৰণ্ট ডিস্ক চাইজ এণ্ড ৰিয়াৰ ডিস্ক চাইজ হ'ল 220 mm এণ্ড ডুৱেল পিষ্টন হুইল টাইপ এলয় 17 ইঞ্চৰ ৰিয়াৰ হুইল পায় এণ্ড ফ্ৰণ্ট হুইল পায় আপোনালোকে 17 ইঞ্চৰ চাওক ঠিক আছে উইথ
ৰেডিয়েল টিউবলেছ টায়াৰ আপোনালোকে পায় আপসাইড ডাউন ফ্ৰক এণ্ড ৰিয়াৰত আপোনালোকে পায় টু আৰ্ম এলুমিনিয়াম ডাইকাষ্ট চুইং গাম তো 310 ডাইমেনশ্যন এণ্ড চেচিছৰ বিষয়ে অলপ জানি লওক কাৰ্ভ ৱেইট হ'ল 174 kg এণ্ড অভাৰঅল লেন্থ হ'ল 2001 মিলিমিটাৰ হয় এণ্ড অভাৰঅল হাইট হ'ল 1135 mm এণ্ড হুইল বেছ 1365 mm এণ্ড চেচিছ টাইপ হ'ল স্প্লিট ক্লাছিক এইখনত আপোনালোকে অনলি ইলেক্ট্ৰিক ষ্টাৰ্টছ মানে ছুপাৰ বাইকৰ ফিলিংছটো ল'ব পাৰিব আৰু এই বাইক চলাই আপোনালোকে এণ্ড এইটো হ'ল ইয়াৰ মানে ইঞ্জিন কিল্ড চাওক ইয়াত আপোনালোকে মানে তিনিটা মুড পায় এটা এইটো হ'ল বৰ্তমান মানে ইঞ্জিন অফ এইটো হ'ল ইঞ্জিন অন এণ্ড এইটো হ'ল মানে ষ্টাৰ্ট বৰ্তমান ষ্টাৰ্ট নহয় মানে ছাইড ষ্টাম্প দিয়া আছে এইকাৰণে এই চাওক ঠিক আছে ছাইড ষ্টাম্প দিয়া আছে এইকাৰণে ষ্টাৰ্ট নহয় এইটো হ'ল পাঁচ লাইট এইটো হ'ল আপাৰ এইটো হ'ল ডিপাৰ এণ্ড এইটো হ'ল ইয়াৰ হেজাৰ লাইট মই ক্লিক কৰি দিলোঁ এই চাওক মানে 4 ইণ্ডিকেটাৰ জ্বলি আছে ঠিক আছে এই চাওক LED 4 ইণ্ডিকেটাৰ মানে একদম মজাৰ এণ্ড হ'ল ইয়াৰ মানে ORBM মানে বহুত ধুনীয়া ORBM ইনষ্টল কৰিছে মানে মজাৰ ORBM এণ্ড এইটোৰ মানে হেণ্ডেলত বহুত ধুনীয়া গ্ৰিপ দিছে মানে TVSৰ বাইকত মানে এইটো মানে গ্ৰিপ দি দিয়ে আৰু মানে মজা মানে চলাই বহুত মজা মানে এইটোত যেতিয়া আপোনালোকে বহিব বহুত ধুনীয়া কমফৰ্টেবল পাব ৰাস্তাৰ বেকা নহয় আৰু এইটো একদম ৰাস্তাৰ চিধা হৈ থাকে এইটো চলালে মই আপোনালোকক মানে দেখুৱাম চলাই এণ্ড আটাইতকৈ মানে গাঁঠিয়া কাম কৰিছে তো এইটো হ'ল ইয়াৰ মানে চাইলেঞ্চাৰটো ধৰকচোন মোৰ সিমান এটা ঠিক লগা নাই মানে চাওক এইটো ছাইডৰ পৰা আপোনালোকে অলপ চাই লওক কিমান মজা লাগি আছে এণ্ড এইটো ছাইডৰ পৰা অলপ চাই লওক চাওক মানে অলপ মানে গাঁঠিয়া দেখা পাই আছে আৰু এইটো ছাইডৰ পৰা যিহেতু চাইলেঞ্চাৰটো বেছি কৰি দিছে আৰু R15ৰ নিচিনা দিব লাগিছিল মই যিমান দূৰ গম পাওঁ নাইবা তলত দিব লাগিছিল বা অলপ মানে কৰি দিব লাগিছিল আৰু কিন্তু এনেকুৱা দিব নালাগিছিল মানে TVS অলপ মানে শিকিব লাগে আৰু এইটো হ'লে ইয়াৰ গ্ৰিপ ইয়াত ধৰিব পাৰে আৰু কিন্তু প্লেন ৰাইডাৰে মজা নাপায় ইয়াত বহি মানে একদমেই মজা নাপায় ইয়াততো লেডিজ বহিবই নোৱাৰে একদম নৰ্মেল মানে জাষ্ট ছিংগল ৰাইডৰ কাৰণে মজা আৰু এণ্ড ইয়াৰ পৰা আপোনালোকে এইটো অ'পেন কৰিব পাৰে ষ্ট'ৰ বক্স পায় আপোনালোকে ইয়াৰ পৰা আপোনালোকে মানে অইল ইনষ্টল কৰিব পাৰে ইঞ্জিন অইল চাওক বাকী আপোনালোকে ডুৱেল ষ্টেণ্ড নাপায় পিছৰ পৰা এবাৰ চাই লওক মানে মজা বাকী কেনেকুৱা লাগিছে বাইক কমেণ্ট এটা মাৰি জনাই দিয়ক মানে যিটো ডিলাৰৰ পৰা এই বাইকটো মোক প্ৰভাইড কৰিছে তাত চলাই যাব লাগে আৰু ইয়াৰ মানে পাৰফৰ্মেঞ্চটো আপোনালোকক ক'ব লাগে হেলমেটো প্ৰভাইড কৰিছে বাৰু TVSৰ পৰা তো হেলমেট মাৰি ল'লোঁ দিছ ইজ কি এণ্ড ইঞ্জিন ইগনিশ্যন তো গাইজ মানে চলাই বহুত মজা পাই আছোঁ মানে বহুত কমফৰ্টেবল হয় মানে স্পেচিয়েলি ফেয়াৰিং হেণ্ডেল বাৰ ইনষ্টল কৰিছে মানে মজা লাগে এণ্ড মানে কোনো ধৰণৰ ভাইব্ৰেশ্যন নাপায় যিহেতু BMWৰ ইঞ্জিন হয় BMW বাইক নামে আপাচি কিন্তু সব বস্তু BMWৰ ইনষ্টল কৰিছে তো অলপ মই মানে পিক আপ দি দিওঁ অ' মাই গড R1 মোডত চলাই মানে নেক্সট লেভেল মজা লাগে একদম অ' মাই গড মানে আল্টিমেট বাই আল্টিমেট চাওক একদম নেক্সট লেভেল মজা ও ওয়াও চাওক একদম নেক্সট লেভেল পটকে পিক আপ উঠি যায় চাওক একদম পটকে উঠি যায় মানে কি কম ভাই কোৱাৰ বাগা নাই মানে চলাই মানে অদ্ভুত মজা পাই আছোঁ মানে R15তকৈ মানে আল্টিমেট মজা যিহেতু মানে ইঞ্জিন পাৱাৰফুলটো বহুত বেছি এণ্ড মানে R15ৰ ইঞ্জিন একদমেই ল' হয় মানে ইমান পাৱাৰ নাই R15ত মানে আধাখিনিও পাৱাৰ নাই এইখনতকৈ মানে KTM RC 390 বা নিঞ্জা 300ৰ লগত ডাইৰেক্ট টক্কৰ দিব পাৰে ডাইৰেক্ট টক্কৰ মানে কম্পিটিশ্যনত আহি যায় আৰু চলাই বহুত মজা মানে ড্ৰেগ ৰেচ দিব লাগিব মই ভাবিছোঁ এদিন মানে R15ৰ লগত ড্ৰেগ ৰেচ দিব লাগিব এইখনত অ' চাওক পুৰা 90 ক্ৰছ চাওক অ' 100 ক্ৰছত গৈছোঁ 100 ক্ৰছ মাই গড অদ্ভুত ব্রেক ভাই অদ্ভুত ব্রেক একদম নেক্সট লেভেল ব্রেক ইনস্টল করেছে নেক্সট লেভেল মানে ডুয়েল চ্যানেল ABS ভাই প্লাস মানে BMW হয় সব খাতৰা ভাই খাতৰা তো এতিয়া মানে এইটোৰ মানে প্ৰাইচ লিষ্ট দিব লাগে ফাইনেলি এইচ দাস এণ্ড সন্স TVSত আহি পালোঁ মানে এইচ দাস এণ্ড সন্স TVSৰ পৰা মানে বাইকটো প্ৰভাইড কৰিছিল মানে এদিনৰ কাৰণে মোক মানে বাইকবোৰ মানে চলাই কেনেকুৱা লাগে আৰু মানে সেইটো আপোনালোকক ক'বলৈ এইটোৰ মানে এক্সজষ্ট নোটটো অলপ শুনি লওক যে কেনেকুৱা কি মানে এক্সজষ্ট নোট হয় মানে মজাৰ হ'ব অবভিয়াছলি তো বৰ্তমান বাৰু গিয়াৰত আছে নিউট্ৰেল কৰি দিলোঁ তো ষ্টাৰ্ট কৰিম সাইড স্টার নামি আছে স্টার্ট হয় না নহয় বাৰু গমটো নাপাওঁ হৈ গ'ল নিউট্ৰেলত থাকিলে বাৰু স্টার্ট হ'ব কিন্তু গিয়াৰত থাকিলে স্টার্ট নহয় তো সব মোলা পিকআপ মানে মজাৰ মানে অদ্ভুত মানে একদম সুপার বাইকৰ নিচিনা মানে খাতৰা একজষ্ট মজা লাগিছে মোৰ আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট মাৰি জনাই দিয়ক
তো আজমল ভাই আছে, আজমল ভাই মানে প্ৰাইচ লিষ্ট দিবলৈ চেষ্টা কৰিব যে এইখনৰ মানে কেনেকুৱা মানে কি প্ৰাইচ। ও এক শোরুম প্রাইস কিমান আহে এইটোৰ এক শোরুম প্রাইস 2,62,000 এক শোরুম প্রাইস ন মানে ফার্স্ট টাইম মানে কেমেৰাৰ সন্মুখত আহিছে সেইকাৰণে অলপ লাজ পাই আছে নাৰ্ভাছ হৈ আছে। তো অন ৰোড প্রাইস কিমান আহে এইটোৰ 2,91,000 অন ৰোড প্রাইস ন RC এণ্ড ইঞ্চুৰেঞ্চ ইনক্লুডিং। তো ডাউন পেমেন্ট কিমান আহিব এইটোৰ 1 লাখ টকা ডাউন পেমেন্ট ন ওকে ওকে মানে 1 লাখৰ ভিতৰত মানে RC ইঞ্চুৰেঞ্চ নাম্বাৰ প্লেট মানে সব পাব আৰু আপোনালোকে। তো এক্সচেঞ্জটো হ'ব ন এক্সচেঞ্জো হ'ব মানে এক্সচেঞ্জ কৰি আপোনালোকে এই বাইক পাৰচেজ কৰিব পাৰে আৰু। তো দাদাৰ নাম্বাৰ স্ক্ৰীনত উঠি আছে প্লাছ ডিছক্ৰিপশ্যনত নাম্বাৰ আছে। তো কণ্টেক্ট কৰক যদি আপোনালোকৰ মনত আহি আছে যে ছুপাৰ বাইক চলাম তো ল'ব পাৰে আৰু RR 310 মানে BMW ইঞ্জিন পাব আৰু। তো বন্ধুসকল ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট আমাৰ জনাই দিয়ক। তো যদি ভিডিঅ'টো লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰক। ইয়াৰ পিছত আৰু বহুত ধুনীয়া ধুনীয়া ভিডিঅ' আহি আছে আপোনালোকৰ কাৰণে মাইণ্ড ব্লোয়িং ভিডিঅ' মানে আজি আপোনালোকক মানে মিনি ছুপাৰ বাইক দেখুৱালোঁ। ইয়াৰ পিছত মানে হাইপাৰ বাইক দেখুৱাম হাইপাৰ বাইক। ছাবস্ক্ৰাইব কৰক যদি নতুন আহিছে। তো বাই বাই।